কনিষ্টবলৰ চাকৰিৰ বাবে জালিয়াতি কৰা সকল বিপদত পৰিব। ভুয়া কম্পিউটাৰ চাৰ্টিফিকেট দাখিল কৰা কোনো হাৰি নাযায়। সিআইডিয়ে আৰম্ভ কৰিছে সমগ্ৰ বিষয়ক লৈ তদন্ত। বৰপেটাৰ কেইবাখনো কম্পিউটাৰ চেণ্টাৰত সিআইডিয়ে অভিযান আৰম্ভ কৰিছে। ভুৱা চাৰ্টিফিকেট দিছিল নেকি আপুনি? বৰপেটাৰ কলেজ হওক, মুছলিমপট্টি, সোণকুছি কলনীৰ কম্পিউটাৰ চেণ্টাৰত সিআইডিৰ অভিযান। অভিযানৰ ভিডিঅ' ফুটেজো টাইমেটৰ হাতত আছে। কম্পিউটাৰ ট্ৰেইনিং চেণ্টাৰৰ নথি পত্ৰ পৰীক্ষণ কৰিছে সিআইডিৰ দলটোৱে। চাৰ্টিফিকেট প্ৰদানৰ নামত বহু প্ৰাৰ্থীয়ে কৰিছিল জালিয়াতি। ভুৱা চাৰ্টিফিকেট দিয়া হৈছিল। মুঠ 414 গৰাকী প্ৰাৰ্থীৰ চাৰ্টিফিকেটত খেলি মেলি পাইছিল অসম আৰক্ষীয়ে, খেলি মেলি ধৰা পৰিছিল। ভুৱা কম্পিউটাৰ চাৰ্টিফিকেটেৰে চাকৰি লাভৰ বাবে চেষ্টা কৰা সন্দেহ কৰিছিল, তাৰপিছত গোচৰ দিয়া হৈছিল আৰু এতিয়া অভিযান আৰম্ভ হৈছে। 414 গৰাকী এনে প্ৰাৰ্থী হয়তো শীঘ্ৰেই গ্ৰেপ্তাৰ হ'ব পাৰে। উপযুক্ত প্ৰমাণ পালে বিপদত পৰিব ভুৱা কম্পিউটাৰ প্ৰমাণ পত্ৰ দিয়াৰ চেণ্টাৰ আৰু প্ৰাৰ্থীসকল। আমি জ্যোতিদীপ বৈশ্যৰ সৈতে সংযোগ স্থাপন কৰিম, কিন্তু এই মুহূৰ্তত আমি কেতবোৰ দৃশ্য দেখুৱাব বিচাৰিছোঁ। চাকৰি লাভৰ বাবে আপুনি আবেদন কৰোঁতে জালিয়াতিৰ সহায় লৈছিলে নেকি? কম্পিউটাৰ চেণ্টাৰবিলাকত, এইকেইটা কম্পিউটাৰ চেণ্টাৰ ইতিমধ্যে আৰক্ষীয়ে আৰু চিআইডিৰ দলে অভিযান চলাইছে। আমি অভিযানৰ দৃশ্য আপোনালোকক দেখুৱাম এই মুহূৰ্তত। এয়া কম্পিউটাৰ চেণ্টাৰে চেণ্টাৰ আৰক্ষী দল। আমাৰ হাতত ডিজিপি ভাস্কৰ জ্যোতি মহন্তৰ মন্তব্য আছে, কিন্তু তাৰ পূৰ্বে আমি সংযোগ স্থাপন কৰিছোঁ।